গাইজ আজি মই আহিছোঁ নুমলীগড়ৰ কাষতে থকা ফুড ক্ৰছ ৰেষ্টুৰেণ্টলৈ। নমস্কাৰ এভৰিৱান, মই বিকাশ। মেঘালয় ৰোড ট্ৰিপটো কমপ্লিট কৰি দুদিন ৰেষ্ট লৈ আজিৰ পৰা আকৌ ভিডিঅ' দিবলৈ ষ্টাৰ্ট কৰিছোঁ। এতিয়া মই ইয়াত অৰ্ডাৰ দিলোঁ বিৰিয়ানী। মোৰ লেটেষ্ট চুটি ছবি মোৰ হিয়াৰ লক্ষ্মী জনে চোৱা নাই, তোমালোকে গৈ চোৱাগৈ। ইতিমধ্যে 6 দিনত 70,000 মোৰ ভিউজ আহিছে। চুটি ছবিখন আপোনালোকে চাবলৈ পাব বিকাশ শইকীয়া ইউটিউব চেনেলত। ইতিমধ্যে মোৰ বিৰিয়ানী আহি গৈছে, দেখিবলৈ পাইছে। মই ফাৰ্ষ্ট বাইটটো ল'লোঁ, যথেষ্ট ধুনীয়া বনায়। আগতো মই আহিছোঁ, মই মাইণ্ড ফ্ৰেছ কৰিবলৈ ইয়ালৈ মাজে মাজে আহিয়ে থাকোঁ। ইয়াত বিৰিয়ানী শেষ কৰি আমি আৰু আহি পাই গ'লোহি কমাৰ্চ কলেজত। আজি কমাৰ্চ কলেজত মানে ফ্ৰেছাৰ্ছ আছিলে। মই পিছে কলেজৰ ষ্টুডেণ্ট নহয় আকৌ দেই, মই ভাইটি এটাই মাতিছে কাৰণে চাবলৈ আহিছোঁ। পিছে কলেজখনত সোমাই গৈ মোৰ নিজৰ ডিকেটি কলেজলৈ মনত পৰি গ'ল। ফ্ৰেছাৰ্ছত যে আমি কি উৎপাত কৰিছিলোঁ। কলেজৰ দিনবিলাক সদায় স্পেচিয়েল। তাৰপাছত মোক এনেকৈ সি আহি পেলাই পেকেট লাঞ্চ দি দিলে। পেকেট লাঞ্চটো খাই কৰি গোলাঘাট কমাৰ্চ কলেজৰ আমি ফ্ৰেছাৰ্ছ উপভোগ কৰিলোঁ। আৰু জনে মোৰ ইউটিউব চেনেল বিকাশ শইকীয়াত গৈ শ্বৰ্ট ফিল্মখন চাইছে, ধন্যবাদ। আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত মই উপস্থিত হ'ম। এতিয়ালৈ বাই বাই।